আজিৰ দিনটোৰ ভালেকেইটা নতুন নতুন খবৰ লৈ মই আপোনালোকৰ কাষলৈ আহি সাজু হ'লোঁ। বলগীতে আগবাঢ়িছোঁ আজিৰ দিনটোৰ বিভিন্ন খবৰসমূহলৈ। কণ্ঠশিল্পী গীতালী দেৱীৰ কণ্ঠ এটি নতুন গীত আপোনালোকৰ মাজলৈ আহি আছে অতি সোনকালে। আহিবলগীয়া নতুন গীতটিৰ নাম হৈছে তোৰ মৰমে। ইয়াৰে বৰ্তমান এখন পষ্টাৰ মুকলি হৈছে। এতিয়া আগবাঢ়িলোঁ আন এটি খবৰলৈ। আজি বি ডিয়াত ৰাজমুকুট থিয়েটাৰৰ দ্বিতীয় নিশাৰ বলিষ্ঠ নিবেদন যুৱ নাট্যকাৰ ৰাজদ্বীপৰ ব্ৰহ্মচাৰী। এতিয়া আগবাঢ়িলোঁ আন এটি খবৰলৈ। বৰ্তমান স্ক্ৰীণত জনপ্ৰিয় কণ্ঠশিল্পী ভৃগু কাশ্যপ। ভৃগু কাশ্যপ উপস্থিত আছিল গোৱালপাৰাত। সদৌ অসম নাট যোগী ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় শ্বহীদ দিৱস লগতে ত্ৰিবাৰ্ষিক অধিৱেশন আছিল। তাত উপস্থিত আছিল ভৃগু কাশ্যপ। তাৰে কিছু দৃশ্য আমি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ। বাৰু এই অধিৱেশনত কোনে কোনে উপস্থিত আছিল আমাক জনাবলৈ নাপাহৰিব। এতিয়া আগবাঢ়িলোঁ আন এটি খবৰলৈ। বৰ্তমান স্ক্ৰীণত দেখিবলৈ পাইছে অভিনেত্ৰী ৰিম্পী দাসক। অভিনেত্ৰীগৰাকী উপস্থিত আছিল যোৰহাটত, কাৰণ যোৰহাটত এখন অপেন হৈছে ফেচ ৰেষ্টুৰেণ্ট। তাত উপস্থিত আছিল ৰিম্পী দাস। তাৰে কিছু দৃশ্য আমি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ। এতিয়া আগবাঢ়িলোঁ আন এটি খবৰলৈ। কৰিঅ'গ্ৰাফাৰ শচীন বৰুৱে ছ'চিয়েল মিডিয়া মাধ্যমত শ্বেয়াৰ কৰিছে শ্বুটিংস্থলৰ কিছু দৃশ্য। মৰমতে মাতিম সেই প্ৰজেক্টটোৰ শ্বুটিংস্থলৰ কিছু দৃশ্য শ্বেয়াৰ কৰিলে ছ'চিয়েল মিডিয়াত, য'ত আপোনালোকে দেখিবলৈ পাইছে জনপ্ৰিয় অভিনেত্ৰী য়াশস্বী ভূঞাকো। বন্ধু বান্ধৱীসকল, এতিয়া আগবাঢ়িলোঁ আন এটি খবৰলৈ। আজি অভিনেত্ৰী মেঘৰঞ্জনী মেধিৰ ভাতৃৰ উপজা দিন হয়। অভিনেত্ৰীগৰাকীয়ে ছ'চিয়েল মিডিয়া মাধ্যমত শ্বেয়াৰ কৰিছে জন্মদিন উদযাপন কৰা কিছু দৃশ্য। বন্ধু বান্ধৱীসকল, এতিয়া আগবাঢ়িছোঁ আন এটি খবৰলৈ। অভিনেতা যতীন বৰাৰ ৰাঘৱ ছবিখন মুক্তিৰ বাবে বেছিদিন নাই, সেয়ে আমি দেখিবলৈ পাইছোঁ অভিনেতাজন বৰ্তমান ব্যস্ত হৈ পৰিছে প্ৰচাৰৰ কামত। অভিনেতাজন গৈ উপস্থিত হৈছিল চাপৰ আৰু বঙাইগাঁৱত। তাত ৰাঘৱ ছবিখনৰ প্ৰমোচনৰ বাবে গৈছে। তাৰে কিছু দৃশ্য আমি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ। বাৰু আপোনালোকৰ মাজৰ কোনে কোনে চাপৰ আৰু বঙাইগাঁৱত থাকে আমাক জনাবলৈ নাপাহৰিব। এতিয়া আগবাঢ়িলোঁ আন এটি খবৰলৈ। কল্পজ্যোতি দাসে পুনৰ স্পন্দন টিভিৰ বাবে এখন নতুনকৈ ধাৰাবাহিক বনাই আছে। আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে অতি সোনকালে আপোনালোকৰ মাজলৈ আহিব স্পন্দন টিভিৰ এখন নতুন ধাৰাবাহিক। ধাৰাবাহিকখনৰ কি নাম হ'ব, কেতিয়া সম্প্ৰচাৰিত হ'ব, এই তথ্য এতিয়ালৈকে জনাই দিয়া নাই। বন্ধু বান্ধৱীসকল, এতিয়া আগবাঢ়িলোঁ আন এটি খবৰলৈ। বৰ্তমান স্ক্ৰীণত দেখিবলৈ পাইছে জনপ্ৰিয় অভিনেত্ৰী বৰষাৰাণী বিষয়া। অভিনেত্ৰীগৰাকী কৰিছে নতুনকৈ ফটোশ্বুট। অসমীয়া সাজপাৰে কৰিছে নতুনকৈ ফটোশ্বুট। অভিনেত্ৰীগৰাকীয়ে শ্বেয়াৰ কৰা ফটোৰ কিছু দৃশ্য আমি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ।